নমস্কার বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল নিবিৰ এণ্ড মমছ মিক্সাৰ। আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি মই পকৰীৰ এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। পকৰী খাই সকলোৱে ভাল পায় নহয় জানো? পকৰী খাই বেয়া পোৱা মানুহ চাগে খুব কমহে ওলাব। ময়ো ভাল পাওঁ, আৰু বিশেষকৈ সন্ধিয়া চাহকাপৰ লগত পকৰী খালে কিমান ভাল লাগে। আৰু যিহেতু এতিয়া ঠাণ্ডা দিন, আৰু ভাল লাগে। আৰু ল'ৰা ছোৱালীয়েও বেছিকৈ ভাল পায় পকৰীটো খাবলৈ। সেয়েহে ময়ো কেতিয়াবা ল'ৰাটোৰ সন্ধ্যা সময়ত পঢ়াৰ আগতে কেতিয়াবা পকৰী বনাই দিওঁ। তাৰ মনটো ভাল লাগে, মনটো ভাল লাগি থাকিলে পঢ়িবলৈও ভাল পায়। সেইকাৰণে ভাবিলোঁ আজি মই পকৰী কেইটামান বনাওঁ, আৰু বনালোঁ, আৰু তাকে ভিডিঅ' কৰি ৰাখিছিলোঁ, আৰু ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আহকচোন মই কেনেদৰে বনালোঁ চাওঁ। আজি মই পালেং শাকৰ পাতৰ পৰা পকৰী বনাম। এয়া দেখিছেনে, মই এমুঠি পালেং শাক লৈছোঁ, আৰু পালেং শাকখিনি ধুনীয়াকৈ ধুই লৈছোঁ। আৰু এতিয়া এই শাকখিনি মই মিহি মিহিকৈ কাটি ল'ম। আৰু তাৰ লগত কি কি ব্যৱহাৰ কৰিছোঁ আহকচোন চাওঁ। এয়া মই পালেং শাকখিনি মিহি মিহিকৈ কাটি ল'লোঁ, আৰু দুটা জলকীয়া লৈছোঁ। মোৰ জলকীয়াকেইটা অকণমান শুকান হয়, আপোনালোকে কেঁচা জলকীয়া ল'ব, তেতিয়া পকৰীৰ টেষ্টটো বেছি ভাল হয়। আৰু এইফালে ধনিয়া পাত কাটি ল'লোঁ মিহিকৈ, আৰু এটা পিঁয়াজো এনেদৰে কাটি লৈছোঁ। এতিয়া গোটেই মিশ্ৰণখিনি মই এটা বাটিত মিহলি কৰি ল'ম। এয়াও পিঁয়াজো দি দিছোঁ, এয়া ধনিয়া পাতো দি দিলোঁ। এতিয়া গোটেইখিনি মই ভালদৰে মিহলাম, আৰু তাতে মই মেইন বস্তুটো দিম, বেচন দিম। মই বেচন দুচামুচ ব্যৱহাৰ কৰিছোঁ, এই ডাঙৰ চামুচেৰে দুচামুচ। আৰু এতিয়া মিশ্ৰণখিনি মই এনেদৰে মিহলি কৰি দিছোঁ। মই চামুচেৰে কৰি দিছোঁ, আপোনালোকে হাতেৰেও কৰিব পাৰে। আৰু ইয়াতে মই কি কি এড কৰিছোঁ চাওকচোন। এয়া মই অকণমান হালধি দিছোঁ ৰংটোৰ কাৰণে, আৰু তাতে মই মিক্স মছলা ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া ভালদৰে এনেদৰে মিহলি কৰি দিছোঁ। আৰু মই ইয়াতে সোৱাদ অনুসৰি নিমখ ব্যৱহাৰ কৰিম। নিমখ মই ইয়াত দি দিছোঁ, আপোনালোকেতো জানেই আৰু সোৱাদ অনুসৰি দিব। আকৌ এতিয়া ভালদৰে লৰাই দিছোঁ। আৰু এতিয়া মই তাতে জ্বলাৰ কাৰণে দুটা জলকীয়া লৈছিলোঁ যে, সেই দুটাও মই এনেদৰে কেঁচিয়ে কাটি দিছোঁ। আপোনালোকে কেঁচা জলকীয়া ল'ব দেই, আকৌ কৈছোঁ, তেতিয়া টেষ্টটো বেছি ভাল হয়। মোৰ ওচৰত কেঁচা জলকীয়া নাছিলে, সেইকাৰণে মই এনেদৰে আধা শুকান জলকীয়াকে দি দিছোঁ। আৰু বেছি জ্বলা নকৰোঁ, ল'ৰাটোৱে যিহেতু খাবই। আৰু পাৰিলে আপোনালোকে ইয়াতে বেলেগ পাউডাৰ দিব পাৰে জ্বলা হ'বৰ কাৰণে। আৰু মই এতিয়া এইখিনি 15 মিনিট সময়ৰ কাৰণে ঢাকি ৰাখিলোঁ। আৰু এই 15 মিনিটৰ পিছত ইয়াত দেখিছেনে, আপোনালোকে মন কৰিছিলেনে, মই অকণো পানী দিয়া নাছিলোঁ, কিন্তু মই ঢাকিহে ৰাখিছিলোঁ। এয়া দেখিছেনে, পানী দিয়াৰ নিচিনা হৈছে। কিয় হৈছে জানেনে? এই পালেং শাকত প্ৰচুৰ পৰিমাণে পানী থাকে যে, এই মই 15 মিনিট সময় ঢাকি থোৱাৰ কাৰণে এই পানী পালেং শাকৰ পৰা পানী ওলালে আৰু নিজে নিজে পানী দিয়াৰ নিচিনা হৈ গ'ল। আৰু এতিয়া মই হাতেৰে ভালদৰে মঠি ল'ম। মঠি লৈ এতিয়া মই পকৰী চাইজ দিম। আপোনালোকে চাইজটো নিজৰ চাইজ অনুসৰি দিব। মই এনেদৰে বনালোঁ, এয়া মোৰ পকৰী বনাবলৈ ৰেডি কৰিলোঁ। আৰু এইফালে এখন কেৰাহী গৰম কৰি থৈছিলোঁ, তাতে মই ৰিফাইণ্ড তেল ব্যৱহাৰ কৰিছোঁ। আৰু প্ৰথমে এটা পকৰী বনাই মই টেষ্ট কৰি চাইছোঁ, কাৰণ মই আপোনালোকে মন কৰিছেনে, মই অতি কম তেলেৰে পকৰীকেইটা বনাবলৈ বিচাৰিছোঁ। সাধাৰণতে পকৰী বনাবলৈ হ'লে সৰহ তেল হ'লে ভাল, বেছিকৈ মচমচীয়া হয় খাবলৈ। কিন্তু মই আজি ভাবিলোঁ কম তেলতে বনাই চাওঁচোন আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। এয়া দেখিছেনে, মোৰ প্ৰথম পকোৰাটো টেষ্ট কৰিলোঁ, এয়া ধুনীয়াকৈ সিজি গ'ল। এয়া দেখিছে, মোৰ পকোৰা ৰেডি হৈ গ'ল। এতিয়া মই বাকীকেইটা পকৰী মই এনেদৰে তেলতে দি দিম, এতিয়া একেলগে দি দিম গোটেইকেইটা পকৰী। আৰু মই এনেদৰে বনাইছোঁ চাওঁচোন। আৰু এয়া দেখিছেনে, মোৰ এই বাকীকেইটা পকৰীও সিজি গৈছে, অতি সোনকালেই হৈছে। এয়া দেখিছেনে, ধুনীয়া লাগিছেনে? আৰু মই বাকীকেইটাও এনেদৰে বনাই ল'ম। আৰু এয়া মোৰ গোটেইকেইটা পকৰী বনাই হৈ গ'ল। আৰু এইফালে মন কৰকচোন, তেল দেখিছেনে, মই যিমান দিছিলোঁ সিমানেই থাকিলে। আৰু এয়া মই এনেদৰে পৰিৱেশন কৰিলোঁ, দেখিবলৈ ভাল লাগিছেনে, খাবলৈও ভাল লাগিছিলে। অতি কম তেল ব্যৱহাৰ কৰি মই এনেদৰে পকৰীকেইটা বনালোঁ, আজি ভাল লাগিলে। পাৰিলে আপোনালোকেও বনাব। আৰু মই এতিয়া আপোনালোকক এটা পকৰী দেখাই দিছোঁ, ভিতৰখন সিজিছে নে নাই। এয়া দেখিছেনে, এয়া ধুনীয়াকৈ ভিতৰটো সিজি গৈছে। কম তেলতে আমি এনেদৰে পকৰী বনাই খাব পাৰোঁ, আৰু খুব টেষ্টি হৈছিলে, খাই ভাল লাগিলে।
আজি মোৰ ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰো কৰি দিব বন্ধুবৰ্গৰ লগত। আৰু নতুনকৈ চাই থকাসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু পেজৰ পৰা চোৱাসকলে মোৰ পেজটো ফ'ল' কৰি ল'ব। আজিলৈ আহোঁ, বাই বাই।